যিখন ঘৰত নিজৰ ককায়েকক বেডৰুমত বিখুৱাই মাৰি পেলাইছিল সেইখন ঘৰত ককায়েক ভায়েকৰ সম্পৰ্ক কিমান বিশ্বাসত ল'ব পাৰি সেইটো কথা তুমিও ভালদৰে জানা। একেটা ঘৰৰ একেখন চাদৰ তলত থকা মানুহখিনিৰ মাজতে যদি বুজাবুজি নাথাকে তেনেহ'লে পৰিয়াল কেনেকৈ চলিব? কাপোৰ খুলি নাঙত কৰি গোটেই ৰাতি যেতিয়া লকআপত ভৰাই থৈ দিম নহয় সেইদিনা বুজিব অত্যাচাৰ। বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।